চিন্তা গামোচা মুদ্ৰাবা মিটাৰ বন্ধ হ'ব লাগিব। APDCL হাই হাই আপনি মন্ত্ৰী হুঁচিয়াৰ হুকম নীতি বন্ধ কৰক। মিটাৰ জৰিয়তে হুকম নীতি বন্ধ কৰক। মিটাৰ আমাক নালাগে, মিটাৰ আমাক নালাগে। বৰ্তমান হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্ব চৰকাৰ আৰু APDCL লগ লাগি অসমৰ মানুহক স্মাৰ্ট মিটাৰৰ জৰিয়তে পোনপটীয়াকৈ আচলতে ডকাইতি ৰাজ আৰম্ভ কৰিছে বুলি আমি ক'ব বিচাৰিছোঁ। তেওঁলোকে আপোনালোকে চাওক, হিমন্ত বিশ্ব শৰ্মাই সেইদিনা বিধানসভাত দপদপাই কৈ আছে যে যোৱা 2023 চনৰ জুলাই আগষ্ট মাহৰ বিল আৰু এতিয়াৰ বিল তেওঁলোকক হিমন্ত বিশ্ব শৰ্মাক দেখুৱাব লাগে বোলে। আমি আজি সম্পূৰ্ণ আন্দোলনত আমি হাতে হাতে বিল লৈ আহিছোঁ। আমি হিমন্ত বিশ্ব শৰ্মাক দেখুৱাবলৈ সাজু হৈ আছোঁ, চৰকাৰক দেখুৱাবলৈ সাজু হৈছোঁ যে যোৱা বছৰ স্মাৰ্ট মিটাৰ নলগোৱাৰ আগত আমাৰ প্ৰতি ঘৰ মানুহৰ ঘৰত বিল আহিছিল 200 পৰা 300 টকা, আৰু স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত আমাৰ মানুহৰ ঘৰত বিল আহিছে 1000, 1500, 2000, 3000 পৰ্যন্ত। গতিকে আমি সাধাৰণ মানুহ, যি সময়ত চৰকাৰে প্ৰতিটো বস্তু সামগ্ৰীৰ দাম মূল্য বৃদ্ধি কৰিছে, প্ৰতিটো ক্ষেত্ৰতে অত্যাধিক কৰৰ বোজা জাপি দিছে, আৰু তাৰ ওপৰত ভোটৰ ওপৰত দানৱ পৰা দি এতিয়া স্মাৰ্ট মিটাৰ জৰিয়তে মানুহক কিদৰে লুটিব পাৰি, ডকাইতি ৰাজ কৰিব পাৰি, এই কথা চৰকাৰে কৰিছে, যিটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। ইতিমধ্যে সমগ্ৰ অসমতে স্মাৰ্ট মিটাৰ জৰিয়তে বিৰুদ্ধে আমাৰ আন্দোলন আৰম্ভ হৈছে। আজি মৰঙীত দেখিছে আপোনালোকে শ শ মহিলাই ৰাজপথলৈ ওলাই আহিবলগীয়া হৈছে। চৰকাৰে যি সময়ত কয় যে আমাৰ এতিয়া আন্দোলন কৰিব পৰা অসমত পৰিৱেশে নাই, হেনো ইছ্যুৱেই নাই, এই আন্দোলন কৰিবলগীয়া যে পৰিৱেশে নাই, ইছ্যুৱেই নাই, তেনেহ'লে এই মহিলাসকল আজি কিয় ৰাজপথলৈ ওলাই আহিবলগীয়া আছে? সকলো কাম বন এই ৰাজপথলৈ ওলাই আহিবলগীয়া এইটোৱে কাণ্ড। কাৰণ চৰকাৰখনে আৰু এটা আপোনালোকে চাব যে স্মাৰ্ট মিটাৰটো লগাবলৈ কেন্দ্ৰীয় চৰকাৰে নিৰ্দেশনা দিছিল যিবিলাক চৰকাৰী কাৰ্যালয় আছে, যিবিলাক উদ্যোগিক ক্ষেত্ৰ আছে। আপোনালোকে আজি সংবাদ মাধ্যমে ক'লে যাওকচোন, আপোনালোকে চৰকাৰী কোনটো কাৰ্যালয়ত স্মাৰ্ট মিটাৰ আছে আপোনালোকে যদি তদন্ত কৰে, কোনো এটা চৰকাৰী কাৰ্যালয়ত স্মাৰ্ট মিটাৰ নেদেখিব। কোনো এখন আমাৰ ইয়াৰ বাগান এলেকা, প্ৰত্যেকটো বাগান আপোনালোকে ফেক্টৰীলৈ যাওক, তাক স্মাৰ্ট মিটাৰ নাই, কাৰণ সেইবিলাকে কমিশ্যন দিয়ে। কিন্তু আমাৰ সাধাৰণ মানুহে চৰকাৰক কমিশ্যন দিব পৰা সামৰ্থ্য নাই কাৰণে আমাৰ সাধাৰণ মানুহবোৰক এইদৰে আচলতে তেওঁলোকে স্মাৰ্ট মিটাৰ জৰিয়তে আচলতে ডকাইতি ৰাজ আৰম্ভ কৰিছে। গতিকে এই ডকাইতি ৰাজ বন্ধ হ'ব লাগিব। আৰু চৰকাৰক কৈছোঁ, আগন্তুক পঞ্চায়ত নিৰ্বাচন আহি আছে, চাৰিওফালে কেৱল হিমন্ত বিশ্ব শৰ্মাই হিন্দু মুছলমানৰ ৰাজনীতি কৰি কৰি স্মাৰ্ট মিটাৰ ইছ্যুবিলাক, যিবিলাক অসমৰ মূল সমস্যা, এই ইছ্যুবিলাক নাইকিয়া কৰিব বিচাৰি আছে। গতিকে আমি এই মূল ইছ্যুৰ পৰা আমাৰ অসমৰ মানুহ কেতিয়াও আঁতৰি নাযায়। স্মাৰ্ট মিটাৰ বন্ধ নোহোৱা পৰ্যন্ত আমাৰ আন্দোলন হ'ব, আৰু যদি স্মাৰ্ট মিটাৰ শীঘ্ৰে বন্ধ নকৰে, অসমৰ মানুহক এইদৰে ডকাইতি ৰাজ বন্ধ নকৰে, তেন্তে অনাগত দিনত চৰকাৰখনে জনৰোষৰ বলি হ'ব, আৰু নিৰ্বাচনত ভোট বৰ্জন হ'ব, আৰু বিজেপিক উলিয়াই পোখাই আমি গাঁৱে ভূঞে উৎখাত কৰিব লাগিব। এই কথা আমি আজিৰ দিনটো আমাৰ মহিলাসকলে মৰঙী অঞ্চলৰ পৰা আমি চৰকাৰখনক সকীয়াই দিছোঁ। এখন চৰকাৰে কয় যে আমাৰ মহিলাক সুৰক্ষিত কৰিছে, গতিকে মহিলাৰ নিৰাপত্তা আছে। গতিকে আজি আমি ধিক্কাৰ জনাইছোঁ, চৰকাৰকে ধিক্কাৰ জনাইছোঁ। আজি আমি মহিলা ৰাজপথলৈ ওলাই আহিছোঁ। পুৱাৰে পৰা আমাৰ কোনো এগৰাকী মহিলাই একো খোৱা নাই। গতিকে যিখন দেশত মহিলাৰ নিৰাপত্তা আছে, সেইখন দেশত কিন্তু সেই দেশখনত মহিলা ৰাজপথলৈ ওলাই আহিবলগীয়া হৈছে। গতিকে এইখন চৰকাৰক সকলোতকৈ গৌৰৱৰ বিষয় হয়তো এইটোৱে হ'ব যে মহিলা আজি ৰাজপথত। আৰু তাতোতকৈ আপোনাৰ আৰু এটা গৌৰৱৰ কথা চৰকাৰক আমি জনাবলৈ বিচাৰিছোঁ। এই মজিয়াৰ পৰাই আজি আমি লাইটৰ পোহৰ পাইছোঁ, কিন্তু সেই লাইটৰ পোহৰ পাই পেলাই আমাৰ ভাতমুঠি আমি হেৰুৱাইছোঁ। গতিকে আজি চাউলৰ কেজি কিমান সকলোৱে জানে, আমি চাউল কিনিম নে লাইটৰ বিল দিম? সেয়ে আমি চৰকাৰক অনুৰোধ জনাইছোঁ, জনসাধাৰণে এনেকৈ তেজ চহি খোৱাতকৈ তেওঁলোকৰ স্মাৰ্ট মিটাৰখিনি আমি তেওঁলোকৰ বৰ্ডত ঘূৰাই দিওঁগৈ। আমাক স্মাৰ্ট মিটাৰো নালাগে আৰু আমাক কাৰেণ্টো নালাগে। গতিকে কাৰেণ্টটো আমাৰ পৰা উঠাই লৈ যাওক, আমি আন্ধাৰত থাকিম। এনেও দেশতো অন্ধকাৰ নামিলে, সেই অন্ধকাৰ দেশত আমাক পোহৰ নালাগে। আজি যেতিয়া আমি খাবলৈ আজি আমাৰ হাহাকাৰ হৈছে, সেই হাহাকাৰ দিনত য'ত নেকি আমাৰ আগতে বিল আহিছিলে 200 বা 300, আজি বিল আহিছে 1000, 1100, কাৰোবাৰ হয়তো 2000ও আহিছে। সেই বস্তুটো ক'ৰ পৰা দিব? আজিতো প্ৰত্যেক অসমৰ প্ৰত্যেকতে চাকৰি কৰা মানুহ নাই। গতিকে চৰকাৰে যদি পাৰে প্ৰত্যেকৰ ঘৰে ঘৰে এটা চাকৰি দিয়ক। আমি দাবী জনাইছোঁ, চৰকাৰে প্ৰত্যেককে একোটা চাকৰি দি দিয়ক, তেতিয়া স্মাৰ্ট মিটাৰ লগাই দিয়ক যে সেই ধনেৰে সৈতে আমি বিল দিব পাৰিম। যদি সেই ধনেৰে আমি বিল দিব নোৱাৰে, দুখীয়া কিয় তেজ চহি খাইছে? আজি দুখীয়া জনসাধাৰণ ক'ত যাব? এইবিলাক বানপানীয়ে সকলোকে আজি জুৰুলা কৰিছে, বানপানী আহিছে, নানান ধৰণৰ বেমাৰ আহিছে, সমস্যা দেখা দিছে। কিন্তু চৰকাৰে সেইবিলাকৰ ওপৰতো একো গুৰুত্ব দিয়া নাই। মাত্ৰ আমাৰ মহিলাক 5 কেজি চাউল দিয়ে, এগৰাকী মহিলাক এমাহত 5 কেজি চাউল দিয়ে। সেই 5 কেজি আমি চলিব পাৰিম নেকি? লাইটৰ বিল দেখাই 5 কেজি চাউলৰ লগত আমাৰ 500 টকা লাইটৰ বিল বঢ়াই লৈছে না, আজি মহিলাকলৈ যাব। গতিকে আজি আপোনালোকক আমি এই মজিয়াৰ পৰা আপোনালোকক জনাইছোঁ, আজি আমি এয়া প্ৰতিবাদ লৈছোঁ, সৰকাৰক অনুৰোধ জানাইছোঁ। কিন্তু যদি এই স্মাৰ্টমিটাৰ বন্ধ নকৰে তেতিয়াহ'লে আমি গণতান্ত্ৰিকভাবে আন্দোলন কৰিবলৈ কিন্তু আমি সাজু আছোঁ। ইয়াৰ পৰিণাম কিন্তু সৰকাৰে ভুগিব লাগিব, যাতে আজি অসমৰ মহিলাই মৰিবলৈও ভয় নকৰে আৰু গুলি খাবলৈও অসমৰ মহিলাই ভয় নকৰে। যদি আমি স্বাধীন দেশৰ মানুহ বুলি ক'বলৈ আমাৰ লাজ লাগিছে। আমি কেনেকৈ স্বাধীন হ'লো? আৰু যদি আমি কিবা এটা কথা কওঁ, আমাৰ বাক স্বাধীনতা আছে, আমি যদি কিবা এটা কথা ক'ব যাওঁ তেতিয়াহ'লে আমি এৰেষ্ট হৈ যাম। আমি ক'ত স্বাধীন হ'লো? আমি স্বাধীন কেনেকৈ হ'লো? অকল স্বাধীনতা পতাকাখন উৰুৱালেতো আমি স্বাধীন নহ'ম, য'ত নেকি মহিলাৰ কোনো ইজ্জত নাই। যিখন দেশত মহিলা ৰাজপথলৈ ওলাইছে সেই দেশখন স্বাধীন কেনেকৈ হ'ল? আমি স্বাধীন নহয়। আৰু যে লাইটৰ বিলে যি আমাক জুৰুলা কৈছে, যি আমাক তেজ শুহি শুহি খাইছে, গতিকে সেই কাৰেণ্ট আমাক নালাগে, উঠাই নিয়ক কাৰেণ্ট। আমাক কাৰেণ্টৰ কোনো ব্যৱস্থা আমাক নালাগে। আমি দিনত সূৰ্যৰ পোহৰত থাকিম, ৰাতি জোনৰ পোহৰত থাকিম। কিন্তু সূৰ্য আৰু জোনে কোনো স্বাৰ্থপৰ নহয়, তেওঁলোকে প্ৰকৃতিৰ যিটো নিয়ম সেই নিয়ম অনুসৰি আমাক পোহৰ দিবই। প্ৰতিবাদ সাব্যস্ত কৰিছোঁ মানে আমাৰ এটাই কথা, আমাৰ যিটো আমাক স্মাৰ্ট মিটাৰ দিলে সেই মিটাৰটোৱে আমাৰ তেজ খাইছে। অসম চৰকাৰে আমাক ইমান অন্যায় কৰিছে যে ধনীবিলাকক চাইছে, আমাৰ দুখীয়া জনসাধাৰণক মাধমা দিছে। আমাৰ দুখীয়া জনসাধাৰণে আমি ভাবিছোঁ যে আমি আজি এই সংকল্প লৈছোঁ, আমি এই নতুন মিটাৰবোৰ ঘূৰাই নি ইলেক্ট্ৰিচিটি অফিচত ঘূৰাই দিম আৰু আমাক পুৰণা মিটাৰখিনি ঘূৰাই লাগে। আমি অন্ধকাৰতে থাকিম, এনেও এইখন অন্ধকাৰ ৰাজ্য হ'লেই, গতিকে আমি আন্ধাৰতে থাকিম, জোনৰ পোহৰতে আমি কাম কৰিম। আমি মৰিলেও মৰিম, কিন্তু সেই চৰকাৰে আমাৰ কথা চিন্তা নকৰিলে যেতিয়া আমি আৰু মিটাৰ আমাক নালাগে, স্মাৰ্ট মিটাৰ আৰু আমাক নালাগে। আমাৰ কথা ইমানেই। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।